তেতিয়া ইয়াৰ ৰূপৰেখাটো অন্য ধৰণৰ হ'ব নেকি আপুনি কিবা নিজাকৈ চিন্তা চৰ্চা কৰিছে নেকি নাই লকডাউন ওৱানৰ লগত এই লকডাউনটোত সম্পূৰ্ণৰূপে একে বুলি নল'ব নল'ব এইটো কাৰণে মই কৈছোঁ সেই সময়টো আমি ষ্ট্ৰিক্ট আছিলোঁ অসম্ভৱ ষ্ট্ৰিক্ট হ'বলৈ চেষ্টা কৰিছোঁ এতিয়া আমি আৰু ষ্ট্ৰিক্ট হৈছোঁ কিন্তু তাৰ মাজতে যিবিলাক ইকনমিক এক্টিভিটিজ আছে সেইবিলাকক আমি বন্ধ কৰি দিয়া নাই সম্পূৰ্ণৰূপে এতিয়া ধৰি লওক সেই সময়ত মোৰ মনটো আছে গাখীৰ মানুহে বিচাৰি পোৱা নাছিলে গাখীৰ পেলাই দিছিলে আমি গাখীৰ আহিব দিছোঁ যাতে মানুহৰ কোনো অসুবিধাৰ সৃষ্টি নহয় এক নম্বৰ দুই নম্বৰ কথা হ'ল টি ইণ্ডাষ্ট্ৰি আমাৰ ইয়াত ধৰি লওক কামৰূপৰ আশে পাশে যি টি গাৰ্ডেন আছে টি গাৰ্ডেনৰ কাম চলি থাকিব দিছোঁ থাৰ্ড কনষ্ট্ৰাকশ্যন যিবিলাক আছে সেই কনষ্ট্ৰাকশ্যনবিলাকত আমি কৈছোঁ যে তেওঁলোকে কনষ্ট্ৰাকশ্যনৰ কাম চলাই থাকক প্ৰচেচিং ইণ্ডাষ্ট্ৰি যিবিলাক আছে সেই ইণ্ডাষ্ট্ৰি চলি থাকক অইল অইলৰে হওক বা ইণ্ডিয়ান অইল কৰ্পৰেশ্যনৰ ৰিফাইনেৰি হওক বটলিং প্লেণ্টত আমি খালী এটাই কথা কৈছোঁ যে যিবোৰ মানুহে কাম কৰে সেই অনুষ্ঠানবিলাকক সেই অৰ্গেনাইজেশ্যনবিলাকক তেওঁলোক যাতে তেওঁলোকৰ ভিতৰতে থাকে বাহিৰলৈ ওলাই নাহে বাহিৰৰ মানুহৰ লগত সংস্পৰ্শলৈ নাহক কনষ্ট্ৰাকশ্যন হৈছে কোনোবা এটা এপাৰ্টমেণ্ট কনষ্ট্ৰাকশ্যন হৈ আছে তেওঁলোক তাতে থাকক তাতে থাকি যি ঠিকাদাৰ আছে কণ্ট্ৰেক্টৰ আছে তেওঁলোকে তেওঁলোকে থকা মেলা খোৱা মোৱা ব্যৱস্থা তাতে কৰিব তেওঁলোকে তাতে কাম কৰিব তাতে থাকিব যাতে বাহিৰৰ লগত মিল নহয় সেইকাৰণে মই এইটো কওঁ যে আমি যিবিলাক ইকনমিক এক্টিভিটিজ দৰকাৰ সেইবিলাক আমি এই লকডাউনত গুৱাহাটীৰ যিটো লকডাউনত আমি সেইটো এলাউ কৰিছোঁ যিটো এক প্ৰথম লকডাউন যিটো হৈছে যি নাছিলে সেইটো বস্তু নাছিলে সম্পূৰ্ণৰূপে সেইকাৰণে মই নাভাবোঁ যে ইকনমিক এক্টিভিটিটো আমি সম্পূৰ্ণৰূপে এইটো সময়ত ব্ৰেক কৰি দিছোঁ বুলি এতিয়া ইকনমিক কথা যিহেতু আপুনি কৈছে মই তাৰ মাজতে এটা প্ৰশ্ন সুধিব বিচাৰিছোঁ অৰ্থনৈতিক সন্দৰ্ভতেই যিহেতু অৰ্থনৈতিক চকৰি সমানে কৰি থাকিব লাগিব আপুনি মোৰ এটা সাক্ষাৎকাৰতে আগতে কৈছিল ইকনমিক কথা যিহেতু আপুনি সুধি কৈছে মই অলপ অৰ্থনৈতিক কথাই এটা সুধিব বিচাৰিছোঁ অৰ্থনৈতিক চকৰিডালো সমানে ঘূৰি থাকিব লাগিব মানে অৰ্থনীতি সমানে চলি থাকিব লাগিব এতিয়া আমিতো এক প্ৰকাৰ জুৰুলা হৈছোঁ এই ক'ভিড নাইণ্টিনৰ বাবে আৰু এই পৰৱৰ্তী পৰ্যায়ত হ'ব লগা পৰিস্থিতিৰ বাবেও আমি সাজু আছোঁ এই সমুদায় যিখিনি পুঁজিৰ কথা আছে বা অৰ্থনৈতিক ব্যয়ৰ কথা আছে বা ৰাজ্য চৰকাৰৰ যিখিনি পুঁজিৰ কথা আছে এতিয়া ক'ভিডৰ নামতেই বহুত খৰচ হৈ গৈছে আগন্তুক দিনত আকৌ পুঁজি পুনৰ গঠনৰ ক্ষেত্ৰত কেন আপোনালোকে আপনাদের বিশ্লেষণবোৰ কৰিব কি আপোনালোকৰ পৰিকল্পনা আছে নে আমি বিচাৰোঁ যিবিলাক আমাৰ ধৰি এই এইবছৰৰ বাজেটত ডিক্লেয়াৰ কৰা আছিলে বাজেটত বহুত এনাউন্সমেণ্ট আছিলে মানুহৰ ৱেলফেয়াৰৰ কারণে সেই সকলোবিলাক আমি ইমপ্লিমেন্ট কৰিম আমি এতিয়াৰ এটারপ্রাড়া ডিসিশন যে যিখিনি এনাউন্সমেণ্ট আছিলে সেই এনাউন্সমেণ্টৰ কারণে আমি আগবাঢ়ি আহিম প্ৰত্যেক ডিপাৰ্টমেণ্টক আমি ক'ম যে তেওঁলোকৰ সেই ইমপ্লিমেণ্ট কৰা ৰোডমেপ এটা বনায় যাতে ন অহা ছয় মাহৰ ভিতৰত সেইবিলাক ইমপ্লিমেণ্ট কৰিব পৰা যায় ফাইনেন্সিয়েলি মই নাভাবোঁ সেইবিলাক ইমপ্লিমেণ্ট কৰাৰ ক্ষেত্ৰত আমাৰ ফাইনেন্সিয়েল কিবা ক্ৰাঞ্চ এটা হ'ব বুলি আমি নাভাবোঁ ক'ভিডৰ কাৰণে খৰচ হৈছে আমাৰ বাজেটত বহুত ধৰণৰ ফাণ্ড থাকে সেইবিলাক আমি যিবিলাক ফাণ্ড ডেভেলপমেণ্টৰ কামত খৰচ কৰা ফাণ্ডখিনি বাদ দি আমি যিখিনি দৰকাৰ আছে সেইখিনিৰ পৰা আমি খৰচ কৰিছোঁ এন এইচ এমত আমাৰ ফাণ্ড আছিলে যথেষ্ট সেই এন এইচ এফৰ ফাণ্ডৰ যোগেদিয়ে আমি যিমানবিলাক স্বাস্থ্যৰ ক্ষেত্ৰত ইনফ্ৰাষ্ট্ৰাকচাৰ গঢ়িব লাগে সেইবিলাকত আমি জোৰ দিছোঁ এন ই চিৰ পৰা আমি ফাণ্ড ল'বলৈ চেষ্টা কৰিছোঁ ড'নাৰৰ পৰা ফাণ্ড ল'বলৈ চেষ্টা কৰিছোঁ সেইকাৰণে মই নাভাবোঁ যে আমাৰ নৰ্মেল যিটো ডেভেলপমেণ্ট হ'ব লাগিছিলে এই বছৰটোত সেইটো সময়ত এই ক'ভিডৰ কাৰণে দিলে হৈছে কিন্তু ফাণ্ডৰ কিবা অসুবিধা হ'ব বুলি মই নাভাবোঁ আমি সেইবিলাক প্ৰত্যেকটো এনাউন্সমেণ্ট আমি ইমপ্লিমেণ্ট কৰিবৰ কাৰণে যথেষ্ট চেষ্টা কৰিম সময়ে সময়ে কেবিনেট বৈঠকসমূহ হৈ আছে চৰকাৰে প্ৰতিটো বিষয়ত যদি সূক্ষ্ম দৃষ্টি ৰাখিছে আমি যিখিনি দেখিছোঁ এতিয়া এম এছ এম ই চেক্টৰৰ কথা আপোনালোকে সিদিনা কেবিনেটত এটা সিদ্ধান্ত লোৱা হ'ল যে এম এছ এম ই চেক্টৰৰ পুনৰ গঠনৰ বাবে এটা বিশেষ নিৰ্দেশনা দিয়া হৈছে তিনি মাহৰ বাবে কোনো অনুমতি নালাগে এতিয়া মই চৰকাৰী অব্যৱহৃত মাটিখিনিৰ কথা অলপ সুধিব বিচাৰিছোঁ বহু মাটি আছে চৰকাৰী অব্যৱহৃত সেই চৰকাৰী মাটিসমূহৰ এই ক্ষেত্ৰসমূহত সদ্বৱহাৰৰ বাবে কিবা উদ্যোগ আপোনালোকে গ্ৰহণ কৰিব পাৰে নেকি সমবায় ভিত্তিতে হওক বা অন্য কিবা প্ৰকাৰে কাৰণ ৰাজ্যৰ বহু প্ৰান্তত এতিয়াও বহু মাটি প্ৰথম কথা হ'ল আমি এটা লেণ্ড বেংক ক্ৰিয়েট কৰিছোঁ সেই লেণ্ড বেংকৰ যোগেদি গোটেই অসমত ক'ত ক'ত খালী মাটি আছে আৰু যি মাটিত আমি ধৰি লওক ইণ্ডাষ্ট্ৰী বা গ বনাব পাৰোঁ গঢ়ি তুলিব পাৰোঁ সেইটোৰ এটা আমি হিচাপ ৰাখিবলৈ চেষ্টা কৰিছোঁ দ্বিতীয়তে আমাৰ যিখন লেণ্ড পলিচি যোৱা বছৰ আমি সেইটো ইন'গ্ৰেট হেৰি কৰিছিলোঁ লেণ্ড পলিচিখন সেই লেণ্ড পলিচিখনত আমাৰ কিছুমান তাত ক্ৰাইটেৰিয়া দিয়া আছিলে যে কেনেকৈ সমবায় গঠন কৰিব পাৰি আৰু সমবায় গঠন কৰি পেলাই এইখিনি এইখিনি এক্টিভিটি কৰিলে আমি লেণ্ড এলটমেণ্ট কৰিব পাৰোঁ সেইকাৰণে এইটো ক্ষেত্ৰত কোনো অসুবিধাৰ সৃষ্টি হ'ব বুলি মই নাভাবোঁ তাৰ উপৰিও আমি যিবিলাক বাহিৰা কোম্পেনী আছে বাহিৰা অৰ্গেনাইজেশ্যন আছে তেওঁলোকৰ লগত ইণ্ডাষ্ট্ৰি মিনিষ্টাৰ ডাঙৰীয়া আৰু ময়ো কেইবাখনো ভিডিঅ' কনফাৰেঞ্চিং কৰিছোঁ ইউৰোপীয়ান ইউনিয়নৰ লগত এমেৰিকান কাণ্ট